Hello everyone. So in this video I'll discuss about how to make a mini vermicompost unit at home. So first of all, for that আপোনাৰ এটা এনেকুৱা ভিডিঅ'ত দেখিব পাইছে আপোনাৰ এনেকুৱা এটা বক্স লাগিব যেটো অলমোস্ট 18 by 16 স্কয়াৰ ইঞ্চৰ হ'ব আৰু এনেকুৱা কাৰ্টুন বা আপুনি এনেকুৱা বক্স আপোনালোকৰ ঘৰত নিশ্চয় থাকিব সো তাৰ কাৰণে বক্সটোৰ ভিতৰত যিকোনো প্লাষ্টিকৰ লেয়াৰ এটা ৰাখিব প্লাষ্টিকৰ বস্তা আপুনি ইউজ কৰিব পাৰে তাৰ ভিতৰত তাৰ ওপৰত আপোনালোকে জাবৰ জোথৰ দিব পাৰে এটা লেয়াৰ তাৰ ওপৰত গোবৰ দিব পাৰে তাৰ ওপৰত আপোনালোকে মেটেকা দিব পাৰে তাৰ ওপৰত বিভিন্ন শাক পাচলি নাইবা কলগছৰ টুকুৰা কৰি কিনে তাৰ ওপৰত দিব পাৰে কলগছৰ শুকান পাতবিলাক কাটি তাৰ ওপৰত দিব পাৰে সো এনেকুৱা এটা বেডত আপোনালোকে 1000 ডাল কেছু দি 2000 ডাল কেছু বনাব পাৰে প্ৰডিউস কৰিব পাৰে আৰু ইয়াৰ পৰা আপুনি অলমোস্ট 40 কেজি কেছু সাৰ প্ৰডিউস কৰিব পাৰে তো এনেকুৱা এটা আপুনি যদি ঘৰত ভাৰ্মিকম্পোষ্ট বেড বনাই লয় তো ইয়াৰ জৰিয়তে আপোনালোকে নিজৰ যিখিনি গাৰ্ডেন হওক বা খেতি হওক তো আপোনাৰ ঘৰত ইউজ কৰিব লগা সাৰখিনি আপুনি এনেকৈ নিজে প্ৰডিউস কৰি ল'ব পাৰে আৰু যিখিনি কেছু প্ৰডিউস হ'ল 2000 অলমোস্ট 2000 ডাল কেছু যদি প্ৰডিউস হয় তো তাৰ পৰা আপোনালোকে এগেইন 2-3টা বেড এনেকুৱা সেম শেপৰ সাইজৰ বেড বনাই ল'ব পাৰে কেছু যদি আপোনালোকে কিনিব বিচাৰে তেনেহলে 1000 ডাল কেছুত 1500 টকা হ'ব তো এইখিনি আছিল আমাৰ এই ভিডিঅ'টোত যদি আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক comment and share with your friends